আজি মই গৈছোঁ এখন ৰেষ্টুৰেণ্টত। ৰেষ্টুৰেণ্টখন আজি অপেনিং কৰাব। তাত উপস্থিত থাকিব ডিম্পু বৰুৱা আৰু বলক। আমি ডিম্পু বৰুৱাক চাম এতিয়া। ডিম্পু বৰুৱা আহিব, এই ৰেষ্টুৰেণ্টখন পাবৰ হৈছোঁ। ফাইনেলি আমি আহি কিৰণজুলি ৰেষ্টুৰেণ্টখন পাই গ'লোঁ। সেয়া আহি আকৌ দেখা পালোঁ আমি অসমৰ প্ৰথমটো মহিলা বেণ্ড পাৰ্টি দল। এতিয়া আহি পাব হ'ল ডিম্পুদা। এই ডিম্পুদা অহাৰ কাৰণে ইহঁতে মানে স্বাগতমৰ কাৰণে ৰখি আছে। এই আহি গ'ল ডিম্পুদা, এই গাড়ীৰ পৰা নামিব এতিয়া ডিম্পুদাই। আৰু মানুহৰ ভিৰ আপোনালোকে দেখিবলৈ পাব। এয়া ভিডিঅ' বনাই বনাই নামি আহিছে ডিম্পুদা। বুঝছে, এই ডিম্পুদা এই আহিল। এতিয়া সম্বৰ্ধনা জনালে, তাৰপিছত কাটিব ফিটা। এতিয়া আৰু ভিডিঅ' বনাব লাগিব না, কোনোবা এটা আহি কেনে দিলে মোবাইলটো। এতিয়া ফিটা কাটিব ওলাইছে। এই কিবা কিবি কৈ আছে আৰু। এই এক দুই তিনি বুলি কৈ ফিটাডাল কাটি দিলে গাইছে। এতিয়া ফিটা চিটা কাটি ভিতৰত সোমাই আহিব। এই মোবাইলটো ল'ব লাগিব না। এইবাৰ কেক, এইটো কেক বৰ বৰ ধনী। এইবাৰ কেক কাটব বিখ্যাত এখন ছুৰী দি। এই ছুৰীখন হাতত লৈ কিবা কিবি কৈ আছে ডিম্পুদাই। কৈ কিনে এতিয়া কেক কাটিব আৰু। এই কৃষ্ণক চিন্তি হৰিবল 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 এনেকৈ দি কেকটো এই কাটিলা। কাটি মানে আৰু কি কাটিলাই আৰু। এতিয়া ডিম্পুদা ওপৰত যাব অলপ জিৰাবৰ কাৰণে। অলপমান খামেজলৈ আহিছিতো, অলপ জিৰাব আহক। তেতিয়ালৈ আমি ডিম্পুদা জিৰোৱা টাইমখিনি আহক আমি উপভোগ কৰোঁ অসমৰ প্ৰথম মহিলা বেণ্ড পাৰ্টি দলটো। এয়া কিৰণজুলি ৰেষ্টুৰেণ্টৰ ভিতৰ ভাগ। কেনেকুৱা লাগিছে কমেণ্টত জনাব গাইছ। এতিয়া আমি আহিলোঁ ওপৰত য'ত ডিম্পুদা আছে, ইয়াতে আছে ডিম্পুদা। এই ৰেষ্টুৰেণ্টখন আছে ওপৰহালিৰ এইচ পি পেট্ৰল পাম্পৰ ওচৰতে। ডিম্পুদা ওপৰত আছে আৰু বহুতেই ইয়াতে ৰখি আছে। ডিম্পুদা ইয়াতে তলত ৰখি আছে, সোমাব দিয়া নাই ভিতৰত। এতিয়া এই ৰেষ্টুৰেণ্টৰ ভিতৰত কেইখনমান ফটো উঠি ডিম্পুদাৰ লগত চেলফি দুখনমান উঠি বাই।